सो हाय गाइस वेलकम बैक टू माय खमियांग ब्लॉग यूट्यूब चैनल। तो आज बहुत दिन मैं ब्लॉग आरम्भ करूँ गुवाहाटी ब्लॉग एट मैंने आज गई आमार ऑफिस ले मैं मैंने जो इतना काम कर आज लाँ तो इतना आम ऊल्सो दुजने आम आज लगर आगर जन अलरेडी गोल तार नौटा बजा आने आम साढ़े दसटा बजा गलो हो जाए लाक गई और आम मैंने कौनडोखर आसो मैं देखा दीसूँ आम कत उठी आसो इन ऊपर जो आसलिया है देख सकते हैं हम इतना ऊपर में मतलब हम लोग है इफे और ऊपर जा लगे मानु घर आसे तार पास आम तल लेक आम खोज काढ़ जा लगे जी जाते जाते आम हावा टाइट हो जाए मैं हे तल लेको यार खोज काढ़ जा लगे नामी जाते भाई लगे कि उठी आहूते एकदम मानने तो आम उठी आहूते मैं एकदम भगर एकदम कि कम आ यू एकदम पूरा तल लगे आम नामी जामे तो कथा तो इतना आम गई मैं आम अफिस जो आम कम प्रथम मैं इक नमाय लम तक मोर अलग आगे और जब लगे प्राय ऊरते नामी पे इक पठिया लम तक मैं जा आगे लगर जन आगले गल इ बेसि दूर ना एक किलोमीटर मान आसाले पा जा मानने तो फाइनली हम मानने आम तलत पा गलो ऊपर पर नाम दैट इज माय बाइक तो इन गरम मैं सीट तो पूरा जलि गई से तो गए मैं गामोसा पारि ल फोटो मार दी फोटो मार दी हाँ ठीक है आ जाओ नहीं आ उठो गर्म है है थोड़ा सा जल ठीक ही हुआ ये पारा है तो मेरा बात तो मैंने पहाड़ पर आम इनके नाम लगे thank you।
ফাইনেলি গাইছ পাই গলো আমি ইয়াত আমি যাম ওপৰলৈ বতাহ মাৰি আছে এতিয়া ওপৰলৈ যাম ওপৰলৈ আমাৰ অফিচটো আছে ইয়াতে অলপতে সোমাই যাওঁ বুলি ইয়াতে অলপতে সোমাই যাওঁ মানে বেয়া হৈ আছে বুলি কৈছে আৰু বাইকখন ইয়াত ইয়াতে থৈ ল'লোঁ এতিয়া যাম ওপৰলৈ সো গাইছ কেক কেফে লাইফ কেকে তো দুটা দোকান আছে যদি ইয়াতো আমি আহি গধূলি গধূলি বহু কেতিয়াবা এয়া আমার দাদাজনে কাম করে আছে কেতিয়া খুলিলে আপনি 5 মিনিট তো 5 মিনিট আগত আহি খুলিলে আপনি দোকানখন এয়া প্রায় বাটি বোতল বিলাক লৈ যাম পানি পুরি আর বার্গার সার্গার এটা খোয়া যায় হল এটা যাম আমি উপরে আকো উপরে ধুনিয়া খুঁয়ে আহিমগে তারপর মই মূল লোকেশনে যাম আমি এটা থার্ড ফ্লোর যাব লাগে ও সেকেন্ড ফ্লোর সেকেন্ড ফ্লোর এয়া গুয়াহাটি কেক কলেজ এয়া ঠিক আছে ফার্স্ট ফ্লোর পালো মানে এটা সেকেন্ড ফ্লোর যাব এয়া IIFM এটা আমি যাম এটা কাম অন দিছ ইজ দ্য আৱাৰ অফিচ ৰুম এইটো হৈছে ৰিচেপশ্যন আৰু ইয়াৰ মোৰ কম্পিউটাৰ ইয়াত আছে এতিয়া ইয়াত অলপ দেৰি বহিম ইয়াতে মানে ফিংগাৰটো দিব লাগে ফিংগাৰ দিয়াৰ লগে লগে এইটো দৰ্জা খুলি যায় এয়া এটা ইণ্টাৰেষ্টিং বস্তু দেখাম এ বি চি নিউ এইট টেকন'লজি যিটো এ বি চি ডি ই এফ জি ইয়াতে চব চাব পাৰে এ ফৰ এপেল বি ফৰ ব্লুটুথ চি ফৰ কি কম্পেক্ট ডিস্ক ই ফৰ ডেল ই ফৰ আৰ্ট এ ফৰ ফেচবুক মানে এইটো নতুন জেনেৰেশ্যনৰ এ বি চি ডি এনে আজিকালি এনেকৈ পঢ়ে ইয়াতে ইয়াতে ক্ৰছ কৰা হয় ডিপ্ল'মা ক্ৰছ টেলি ডি চি এ ডি চি এ পি ডি টি পি এইবিলাক ক্ৰছ ইয়াত কৰা হয় ইয়াত খুব সুন্দৰকৈ এটা ট্ৰি এটা বনাইছে যাত মানে এডুকেশ্যন যি ক'লোঁ বেয়া নহয় ইয়াত কিতাপবিলাক থ'বলৈ কাৰণে এটা জেগা বনাইছে এনেকৈ আৰু ইয়াত সেইটো মোৰ বহা জেগা ইয়াত মই বহোঁ এইফালে আছে এইফালে আজি এতিয়ালৈকে ষ্টুডেণ্টবিলাক অহা নাই আহিব 19 পৰা জইনিং হ'ব জেগাবিলাক আছে কম্পিউটাৰটো মই এতিয়া অন কৰিম খাস বাত কি ধরনের এটা মই মোৰ মই মোৰ ট্ৰেডিশনেল ড্ৰেছ ওলাই চাওঁ মোৰ গুৱাহাটীতো আমাৰ ট্ৰেডিশনেল ড্ৰেছ ইয়াত নাই মই লাজ চাজ কৰা মানুহ এয়া মই পূৰা মোৰ নিজৰ ট্ৰেডিশনেল ড্ৰেছ ওলাই আছে সেইখিনি আছে আমাৰ এৱাৰ্ডবিলাক যিটো মানে IIFM পাইছিলে এৱাৰ্ডবিলাক সেইটো মোৰ কম্পিউটাৰ মই ইচ্ছা কৰিলোঁ যেনে ভিডিঅ' চাম কিবা কিবি মানে ফ্ৰী ইণ্টাৰনেট আছে পূৰা 5G ইণ্টাৰনেট ফ্ৰী আছে তো মই আনলিমিটেড এপ কিনে চলাব মই চলাওঁ মানে ভিডিঅ'বিলাক ভিডিঅ' চাওঁ ইয়াতে মই ইটো কৰি দিম মানে ইয়াতে কাৰণ কি এভেইলেবল নেট মোৰ নেটটো ফুটাম যায় সোনকালে সোনকালে এইফালে এতিয়া ই মই মোৰ লোকেশ্যন দেখি গ'লো ইয়াৰ লোকেশ্যন তলতে আছে মানে ইনষ্টাগ্ৰাম ভিডিঅ' বনাই আছে কাৰণ খোলা নাই বাইদেউজনী অহা নাই গতিকে ৰখি আছে মানে ইয়াতে তো মই মোৰ ফাৰ্ষ্ট টাইম মই কাম এটা আছে মই ফটকৈ কৰিলোঁ তাৰপিছত আকৌ ভিডিঅ' বনাই আছোঁ
इसका जगह जो मैंने अभी रोई को लिया जगह तो काउंटर रूम और एटू से यार जगह ये यार बुही वो फैन तो बुरी है बहुत खराब डिजाइन का फैन डाल दिया है फैन स्विच तो हेट फैन से चला सुन हेट फैन तो चला हेट आउट ये बोले तो यार जगह तो यार ये वो है আপনি আর কম্পিউটার আছে যে ইমান কম্পিউটার কাম নাই তথাপিও এটা কম্পিউটার দিছে মানে সবকে দিছে তারপর এটা বহুত বঢ়িয়া জায়গাটা আছে এক মিনিট এসা পরে ইয়াতে মানে বার্থডে সেলিব্রেট কৰিবলৈ কাৰণে জায়গাটা আছে হ্যাপি বার্থডে এটা বহুত বঢ়িয়াকৈ সজাই থৈছে ইয়াতে মানে যদি কোনোবাই বাৰ্থডে চেলিব্ৰেট কৰিব বিচাৰে ইয়াতে আহি কৰিব পাৰে ইয়াতে এচি পৰ্যন্ত এভেইলেবল আছে ডিস্কো লাইট ইয়াত ডিস্কো লাইট লগোৱা আছে যোনটো বঢ়িয়াকৈ এনজয় কৰিব পাৰে ইয়াতে সেইবিলাকত এচি লাইট মই বহুত ধুনীয়াকৈ ইয়াত সজাই থৈছে মানে হেপি বাৰ্থডে ইয়াতে বাৰ্থডে চেলিব্ৰেট কৰিব পাৰে কোনোবা কেক কাটি এনজয় কৰিব পাৰে ইয়াত এচি এভেইলেবল আছে তাৰপিছত এইফালে বহুত ধুনীয়াকৈ এইটো সজাই থৈছে আৰু সেইফালেও আছে মই আৰু চাম এক মিনিট চাব পাৰি এইটো খুব ধুনীয়াকৈ সজাই থৈছে ইয়াতে মানে এটা ৰেষ্টুৰেণ্ট নিচিনাকৈ অলপমান ইয়াতে কেক চেক বনাই লাইভ মানে লাইভ কেক বনাই পিনি ইয়াতে খাব পাৰে ইয়াতে বস্তুবিলাক আছে ইয়াতে এনেকৈ গৈ ইয়াতে এনজয় কৰিব পাৰে কফি চফি ইয়াত পোৱা যায় এটা আছে এইটো এচি এভেইলেবল আছে মানে তো চাব পাৰে মই মোৰ ট্ৰেডিশ্যনেল ড্ৰেছত আহিছোঁ মই লাজ নকৰোঁ আৰু মই মোৰ ট্ৰেডিশ্যনেল ড্ৰেছতে মই চব জেগাতে যামগৈ তো চাব পাৰে এইফালে বহুত ধুনীয়াকৈ সজাই থৈছে ইয়াতে যদি গুৱাহাটী আহে একবাৰ ইয়াত ভিজিট কৰিব তো ইয়াতে মানে এটা অলপ মল নিচিনাকৈ আছে সৰু মৰুকৈ বহুত বস্তুবিলাক ইয়াত পোৱা যায় কেক বনোৱা হেপি বাৰ্থডে কেক পৰা বেলুন পৰা আছে ইয়াত চাব পাৰে যদি কেক বনোৱা চেফ দিয়ে ইয়াতে এইবিলাক আছে মানে এইবিলাক বহুত বস্তু ইয়াতে পোৱা যায় কেক বনোৱা প্ৰায় 80% বস্তু ইয়াতে পোৱা যায় মানে এইবিলাক বক্সবিলাক গিফ্ট পেকিং কৰা বক্স আৰু সবচে বঢ়িয়া বস্তু আমাৰ বুদ্ধ ভগৱানটো ইয়াতো আছে লাভ তাৰপাছত আৰু এজন বাইদেউ এজনী আছে বাইদেউজনী এতিয়ালৈকে অহা নাই এইটো হৈছে ফ্ৰিজাৰ ইয়াতে এইটো কিচেন ক'বলৈ গ'লে ইয়াত বস্তুবিলাক কিবা কিবি বস্তু থাকে ইয়াতে আছে তাৰপিছত লেট্ৰিন বাথৰুম আছে আমাৰ এইফালে লেডিছ আৰু এইফালে জেন্টছ লেডিছ আৰু জেন্টছ এইফালে মানে কাঁহি পাতি ধোৱা জেগাবিলাক হেই এইটো কেছ কাউণ্টাৰ চাহ ইয়াত মানে মাছবিলাক বহুত ধুনীয়াকৈ সজাই থোৱা আছে এই আছে আমাৰ লাঞ্চ ৰুম ইয়াতে মানে খোৱা বোৱা কৰা হয় সেই তাতে ইহঁতৰ তো আমি ৱাপাছ মি লটকৈ যা নাহোঁ মেৰা জেগা আমি আই আই এফ এম গুৱাহাটী এয়া মই এইটো মোৰ কাউণ্টাৰ মই ইয়াতে বহি থাকি নেট চলাম ভিডিঅ' এডিট কৰিম কিবা কিবি কৰি থাকিম মোৰ বেলেগ কামটো নাই এইবিলাকে কৰি থাকিম আজি বহুত মই ফেচবুকত লাইভ চাই আহিছোঁ কি হয় মই তাৰ কাৰণে এটা ৱেব কেম লৈ আহিছোঁ ৱেব কেম যিটো মই কম্পিউটাৰত আৰু আহিম মানে লাইভ আজিলৈ ভিডিঅ'টো ইমানটো আছিল আৰু লগ পাম বেলেগ এটা ভিডিঅ'ৰ পৰা তো আজি এয়াৰ মানে য'ত মই দেখোঁ ফুলমূলকৈ তাৰ ওপৰত আৰু ভালকৈ ভিডিঅ' বনাম আৰু ভালকৈ দেখাওঁ আপোনালোকক মানে মই ক'ত কি কৰি আছোঁ আৰু গধূলি মই ক'ত যাওঁ মানে ক'ৰবাত যাম বুলি ভাবিছোঁ আজি তাকে দেখাম মই ক'ত যাওঁ ভিডিঅ'টো সম্পূৰ্ণৰপৰা আজি চাই থাকিব